হোটেলৰ বন্ধ কোঠাত তিনিগৰাকী পৰ্যটক জীৱন্ত নহয় অনন্ত শয়নত ঢুকি পৰা তিনিটা নিথৰ দেহ অৰুণাচল প্ৰদেশৰ জিৰোৰ এখন হোটেলত ঘটিল চাঞ্চল্যকৰ ঘটনা এখন হোটেলৰ কোঠাত কেৰালাৰ দুগৰাকী মহিলাসহ উদ্ধাৰ হ'ল তিনিগৰাকী লোকৰ মৃতদেহ হোটেলৰ কোঠাৰ ভিতৰত উদ্ধাৰ হোৱা মৃতদেহ তিনিটা আৰক্ষীয়ে চিনাক্ত কৰিলে কেৰালাৰ নবীন থমাছ তেওঁৰ পত্নী দেৱী বি আৰু দুয়োৰে মহিলা বান্ধৱী আৰ্চ বি নায়াৰ যোৱা 28 মাৰ্চত কেৰালাৰ পৰা অৰুণাচলৰ জিৰোলৈ আহিছিল এই দম্পতীৰ লগতে বান্ধৱীগৰাকী 1 এপ্ৰিলৰ পুৱাৰে পৰা হোটেলৰ লোকে দেখা নাছিল পৰ্যটক তিনিগৰাকীক বিচাৰ খোচাৰ কৰোঁতে হোটেলৰ কোঠাৰ ভিতৰতে লোক তিনিজন থকাৰ সন্দেহ কৰিলে হোটেলৰ লোকসকলে ভিতৰৰ পৰা বন্ধ কৰি থোৱা হোটেলৰ কোঠা খোলাৰ লগে লগে দেখা গ'ল সেই ভয়ংকৰ দৃশ্য হোটেলৰ একেটা কোঠাৰ ভিতৰত উদ্ধাৰ হ'ল কেৰালাৰ তিনি পৰ্যটকৰ মৃতদেহ তিনিওৰে দেহত আছিল আঘাতৰ চিন এগৰাকীৰ মৃতদেহ আছিল হাতৰ গাঁঠি কাটি থোৱা অৱস্থাত বিচনাৰ ওপৰত আনগৰাকী ডিঙি কাটি থোৱা অৱস্থাত বিচনাৰ তলত আৰু একমাত্ৰ পুৰুষ নবীন থমাছৰ মৃতদেহ হাতৰ গাঁঠি কাটি থকা অৱস্থাত পোৱা গৈছিল বাথৰুমৰ ভিতৰত ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত ঘটনাস্থলীত উপস্থিত হৈছে ফৰেন্সিকৰ দলো মৃতদেহ উদ্ধাৰ হোৱাৰ পূৰ্বেই কেৰালাৰ ত্ৰিবান্ধমৰ থানাত আৰ্চ বি নায়াৰৰ পৰিয়ালে দাখিল কৰিছিল এজাহাৰ এজাহাৰত আৰ্চ বি নায়াৰ সন্ধানহীন হোৱা বুলি উল্লেখ কৰিছিল পৰিয়ালৰ লোকে এই ঘটনাই জোকাৰি গৈছে অৰুণাচলৰ লগতে কেৰালাকো কেনেকৈ উদ্ধাৰ হ'ল কেৰালাৰ এই তিনি পৰ্যটকৰ মৃতদেহ অন্ধবিশ্বাসৰ পৰিণতিত এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ জিৰ' আৰক্ষীৰ ইফালে ভিতৰৰ পৰা বন্ধ হৈ থকা হোটেলৰ কোঠাৰ ভিতৰত কোনো তৃতীয় পক্ষই পৰ্যটক তিনিগৰাকীক হত্যা কৰাৰ সন্দেহ নাকচ কৰিছে জিৰ' আৰক্ষীয়ে নিউজ ডেস্ক News18 অসম নৰ্থ ইষ্ট হোটেলৰ বন্ধ কোঠাত তিনিগৰাকী পৰ্যটক জীৱন্ত নহয় অনন্ত শয়নত ঢুকি পৰা তিনিটা নিথৰ দেহ অৰুণাচল প্ৰদেশৰ জিৰোৰ এখন হোটেলত ঘটিল চাঞ্চল্যকৰ ঘটনা এখন হোটেলৰ কোঠাত কেৰালাৰ দুগৰাকী মহিলাসহ উদ্ধাৰ হ'ল তিনিগৰাকী লোকৰ মৃতদেহ হোটেলৰ কোঠাৰ ভিতৰত উদ্ধাৰ হোৱা মৃতদেহ তিনিটা আৰক্ষীয়ে চিনাক্ত কৰিলে কেৰালাৰ নবীন থমাছ তেওঁৰ পত্নী দেৱী বি আৰু দুয়োৰে মহিলা বান্ধৱী আৰ্চ বি নায়াৰ যোৱা 28 মাৰ্চত কেৰালাৰ পৰা অৰুণাচলৰ জিৰোলৈ আহিছিল এই দম্পতীৰ লগতে বান্ধৱীগৰাকী 1 এপ্ৰিলৰ পুৱাৰে পৰা হোটেলৰ লোকে দেখা নাছিল পৰ্যটক তিনিগৰাকীক বিচাৰ খোচাৰ কৰোঁতে হোটেলৰ কোঠাৰ ভিতৰতে লোক তিনিজন থকাৰ সন্দেহ কৰিলে হোটেলৰ লোকসকলে ভিতৰৰ পৰা বন্ধ কৰি থোৱা হোটেলৰ কোঠা খোলাৰ লগে লগে দেখা গ'ল সেই ভয়ংকৰ দৃশ্য হোটেলৰ একেটা কোঠাৰ ভিতৰত উদ্ধাৰ হ'ল কেৰালাৰ তিনি পৰ্যটকৰ মৃতদেহ তিনিওৰে দেহত আছিল আঘাতৰ চিন এগৰাকীৰ মৃতদেহ আছিল হাতৰ গাঁঠি কাটি থোৱা অৱস্থাত বিচনাৰ ওপৰত আনগৰাকী ডিঙি কাটি থোৱা অৱস্থাত বিচনাৰ তলত আৰু একমাত্ৰ পুৰুষ নবীন থমাছৰ মৃতদেহ হাতৰ গাঁঠি কাটি থকা অৱস্থাত পোৱা গৈছিল বাথৰুমৰ ভিতৰত ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত ঘটনাস্থলীত উপস্থিত হৈছে ফৰেন্সিকৰ দলো মৃতদেহ উদ্ধাৰ হোৱাৰ পূৰ্বেই কেৰালাৰ ত্ৰিবান্ধমৰ থানাত আৰ্চ বি নায়াৰৰ পৰিয়ালে দাখিল কৰিছিল এজাহাৰ এজাহাৰত আৰ্চ বি নায়াৰ সন্ধানহীন হোৱা বুলি উল্লেখ কৰিছিল পৰিয়ালৰ লোকে এই ঘটনাই জোকাৰি গৈছে অৰুণাচলৰ লগতে কেৰালাকো কেনেকৈ উদ্ধাৰ হ'ল কেৰালাৰ এই তিনি পৰ্যটকৰ মৃতদেহ অন্ধবিশ্বাসৰ পৰিণতিত এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ জিৰ' আৰক্ষীৰ ইফালে ভিতৰৰ পৰা বন্ধ হৈ থকা হোটেলৰ কোঠাৰ ভিতৰত কোনো তৃতীয় পক্ষই পৰ্যটক তিনিগৰাকীক হত্যা কৰাৰ সন্দেহ নাকচ কৰিছে জিৰ' আৰক্ষীয়ে নিউজ ডেস্ক News18 অসম নৰ্থ ইষ্ট